নালিয়া, এই রাস্তার ফলে ইঞ্জিনিয়ারে চোয়ার দরে র লাগে কি চাইছ? হ্যাঁ নালিয়া, কি যে ভেদাইলতার দরে চুলি, জোড়া বাটর দরে, আইও ইহে কুকালর ভাজ, ইহে গরম গরম নরম নরম খুঁজ, আইও দেহি ভেদাইলতাৰ দৰে চুলি, যোৱা বাটৰ দৰে কঁকালৰ ভাজ, নৰম নৰম গৰম গৰম কোমল কোমল খোজ, হে তাৰমানে এইফেৰা ফিটিং মানে ফল ইন লাভ। মই নবাৰ প্ৰেমত পৰিব পাৰো নে? মোৰ নিচিনা এটা কোনোবাই প্ৰেম কৰিব জানো? তই এই জালিয়া দোষ থাকোঁতে কিয় চিন্তা কৰিব লাগে? হে মই বুজি পাইছোঁ নহয়, তই তাৰমানে সেই মানে পখিলিক, হে পখিলিৰ নিচিনা হাইলা গোসানী এজনী মোৰ নিচিনা সুজা তাক ভাল পাবনে? হওঁতে কথাটো হয়, কিন্তু এটা কথা নহয়, তোৰ দৰে নালিয়াষ্টিক মানে ফেণ্টাষ্টিক ল'ৰা এটা পাবলৈ তাইৰো কপাল লাগিব দেচোন। হে প্ৰেমৰ বাহিৰেনো এই জীৱনত আৰু কি আছে, হয় নাই? হে কথাটো তই ঠিকেই কৈছ, হাৰে প্ৰেমৰ বিষয়ে মোক সুধিবি মোক। আচ্ছা তই এটা কথা কচোন, তই বাৰু সঁচাকৈ পখিলিক ভাল পাৱনে? হে এ তই কি কথা কৱ, এ তইনো বাৰু মোকো লাজ কৰনে এইফালে? হে তই যদি মোক বিশ্বাস কৰ, তোক মই পখিলিৰ লগত একেবাৰতে ফিটিং কৰি দিব পাৰোঁ। সঁচাকৈ নে? সঁচাকৈ মানে, কিন্তু এটা কথা, এটা মোৰ এটা সমস্যা আছে, মানে প্ৰব্লেম এটা আছে। কি প্ৰব্লেম? প্ৰব্লেম মানে তইতো এটা কথা জানই, তই যেনেকৈ পখিলিৰ পিছে পিছে ৰেলগাড়ীৰ নিচিনা গৈ আছ, ময়ো তেনেকৈ মানে এই ৰঙিলীৰ পিছত মানে পিছে কিমান দূৰ পালিগৈ? পালোৱেই পালোৱেই পালোৱেই, মানে এই নঙলা পাইছোঁ, চোতালখন পাব বাকী, তাতে সেই আৰু প্ৰব্লেমটো মানে মানে সমস্যাটো সমাধান কৰিবৰ কাৰণে মোৰ সমস্যা সমাধান হয়, তোৰ সমস্যা সমাধান হয়। তোৰ তাত 200 টকা আছে নেকি? 200 টকা? অঁ মানে মই প্ৰব্লেম মানে তোৰ প্ৰব্লেম ঠিক কৰি দিম, মই তোৰ প্ৰব্লেম কোনো হ'ব, হে হ'ব তোক ফিটিং কৰি দিম মই, হ'ব 200 টকা লৈ দেচোন দে দেচোন দে দে এখন নহয় অ' দুখন লাগিব, অঁ দুখন লাগিব, দুখন, অঁ দুখন, অঁ ফটা দিলি হ'ব দে, ফাটা ফাটা পানী চলিছে এইটো আৰু। কিন্তু হেৰি তই চিন্তা নকৰিবি, মানে পখিলিক তোৰ বুলি ভাবি লওঁ আৰু, তেনে কামটো কৰি দে, মানে ভাবি লওঁ মই আগতে এইবোৰ প্ৰেমত পৰি পোৱা নাইতো। একো নহয় একো নহয়, প্ৰেমত পৰাৰ নিচিনা মানে পৃথিৱীত সহজ কাম নাই, আৰু তোৰ যিহে নালিয়াষ্টিক চেহেৰা, তই পাৰি যাবি, তই পাৰি যাবি, পাৰিম নে? পাৰি যাবি, অলপ ধপ কৰিছে নে? মানে কৰিছে, প্ৰেমত পৰিলে মানে ধপ ধপ কৰে, কৰে মোক দেখা নাই, এপিছত নকৰে এপিছত নকৰে মোক দেখা নাই, মই এজনীৰ পিছত দুজনীৰ পিছত তিনিজনীক এইফালে চাওঁ, এইফালে হে দেখিছ কোন আহিছে, দেখিছ ৰঙিলী মোৰ, হে তোৰ পখিলিৰো কাম হৈ যাব, মোৰো কাম হৈ যাব, তই চাই থাক, তই মাত্ৰ ইয়াৰ পৰা ফ'ল' কৰ মোক, মোক তই চাই থাকিবি, অঁ চাই থাকিবি, ফৰ্মুলা ল'বি ফৰ্মুলা চাই থাকিবি দেই। মাতিলে মৰম লাগি যায় ছোৱালী পতি যায়, কন্দি বুলি মাতিলেহে মৰম লাগি যায় ছোৱালী পতি যায়।
ভমাই তোরে ভরা যৌবন দেখি রম রমাই সমসমাই হম হমাই গম গমাই তোরে ভরা যৌবন দেখি দিলে ভাঙি যায় দিল কলিজা বাঁচকু মারিলে কেরাহি কই চাই কলগে ঘাঁহি মারিলে নজর লাগি যায় বাঁচকু মারিলে কেরাহি কই চাই কলগে ঘাঁহি মারিলে নজর লাগি যায় খন্তি বুলি মাতিলে মরম লাগি যায় ছোৱালী পাতি যায় খন্তি বুলি মাতিলে মরম লাগি যায় ছোৱালী পাতি যায় কিনো হল জানো আজিকালি সি মোৰ পিছে পিছে চাহটোৰ দৰে লাগি ফুৰে পিছে আজি নালিয়াকে ক'তনো জানো ময়ো দেখা নাই আছে চাগে গছৰ তলতে তুলি অপেক্ষা কৰি পিছে মিছা চব মিছা আজি তইতো আজি সেইফালে নাযাও অ তালিয়া দেখোন ক'ৰ পৰা অ কুশল কৰ কল্যাণ কৰ হে প্ৰভু এ মই মনে ভবা ছোৱালীজনী যেন মোক দি দিয়ক আৰু ধেই তিডাল অকল ভাওনা বচনখিনি কেলকেলাই নাথাকিবিচোন বাৰু কচোন তোৰনো কোন আছে কচোন তোক কেলে তোক কেলে তই সৰু ল'ৰা যা এবাৰ যা ময়ো যাওঁ এই ৰ'বাচোন তোমাৰ লগত মোৰ অকণমান লাগতিয়াল কথা আছিলে অ' কি কথা আছে মোৰ সময় নাই সোনকালে কোৱা দেই গোটেই জীৱনটো লাগিব মোৰ কথাখিনি কওঁতে গোটেই জীৱনটো লাগিব গোটেই জীৱনটো লাগিব ইমাননো মোৰ লগত কি কথা আছে তই বুজি পোৱা নাই অ' নাই পোৱা সোনকালে কোৱা
মানে মুটো আৰু বয়স হলে তাতে কি হল তই যদি মুখ তই ভালকৈ চিন্তা কৰি চাইলে পখিলি নহলে মুৰ দৰে সুন্দৰ চেহেৰাৰ মহাদেৱৰ দৰে বৰ পোৱাটো ইমান সহজ নহয় এনে মহাদেৱজন ওলাইছে যোৱা মোৰ কাম আছে তোৰ পাছ নেৰিছো মই নহয় ৰঙামাটি নহয় গুৱাহাটী ঐ নীলিকা তোৰ বৰ দিন ভাল দেই হা আমাৰ গাঁৱৰ হাইলাখ ছোৱালী পখিলি বুলি কওঁ যিজনী যিজনী দেখিলে আমাৰ চকু ৰৈ যায় হা সেইজনী তই পালি তোৰ বৰ দিন ভাল দেই বৰ ভয় হৈছে অ মোৰ বৰ ভয় হৈছে ধেই তই ভয় কিয় কৰিব লাগে কচোন এই জালিয়া দোষ থাকোঁতে তই ভয় কৰিব নালাগে হে প্ৰেম কৰিবলৈ হ'লে জীৱন আগত দিব লাগিব দেহা পিছত দিব লাগিব হে প্ৰেম হ'ল এটা মানে স্বৰ্গীয় বস্তু স্বৰ্গীয় বস্তু প্ৰেম কোনো সেই গেলামালৰ দোকান ভাতৰ হোটেল বা কোনো ধৰণৰ সেই লোহালক্কৰৰ গুদামত নাপায় নহয় হে নালিয়াক মই কৈছো যে প্ৰেম কৰিবলৈ হলে সাহস লাগিব সাহস লাগিব বুকু ডাচ কৰিব হা লাগিব আৰু সাহসটো হৈছে মেইন বস্তু অ মেইন বস্তু আৰু এনেহেন এটা মহাপুৰুষৰ চেহেৰা থাকোঁতে ই বাৰুৱে প্ৰেম কৰিবলৈ ভয় কৰিব লাগে নিব মই কৈছো তাকে ইয়াৰ নালিয়াষ্টিক চেহেৰা নালিয়াষ্টিক চেহেৰা ফেণ্টাষ্টিক আৰু আপুনিতো ঠিকেই কৈছে কি ঠিকে কৈছে বটলো এই জালিয়া কি ঠিকে কৈছা এই মানে এই নালিয়াৰ কথা এটা কৈ আছো নালিয়া তাকে মই নালিয়াক অলপ মানে কি আৰু সৰুটো মানে প্ৰেমত নাজানে এতিয়াও মানে বহুতখিনি সেয়া হৈ আছে তালিয়াকাই তুমিহে আগ বুজাব পাৰিবা বুজিছা তহঁতে বুজালেও মই মোৰ মনটোক বুজাব পৰা নাই নহয় বুজাব লাগিব হে বুজাব লাগিব অন্তৰখন পাৰিলে দহ পোন্ধৰ ইঞ্চি ডাঠ কৰি হ'লেও তই অন্তৰক বুজাব লাগিব হে কথা হ'লনে হৰ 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 জালিয়াকাই হৰ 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 নালিয়াই যে পখিলীৰ প্ৰেমত পৰিছে সেই তাৰেই হৈছে মেলেৰিয়াৰ জ্বৰ নালিয়াকাই তই আমিবোৰ থাকোঁতে ভয় কৰিব লাগে নেকি হা আমি থাকোঁতে তই ভয় কৰিব লাগে দেই ঐ নালিয়াকা হয়তো তই ভয় কৰিব লাগে নে আমি আছোৱেই নালিয়াকাই তোমাৰ যে এই চিঠিবোৰ অনা নিয়া নিয়া অনা অনা নিয়া এইবোৰ কৰিবলৈ কি মই এনেই আছোঁ নেকি নালিয়াকাই আমাৰ কালিয়ালৈকে চোৱাচোন সি কেইবাৰ কেইজনী ছোৱালীৰ প্ৰেমত পৰিছে তথাপিতো জানো সি ভয় কৰিছে হা অঁ তোৰ এই যে আজিৰ পৰা 1982 কথাটো 1982 পুৰণা প্ৰেমত পুৰণা ভীষণ প্ৰেম গভীৰ প্ৰেম ৰজা নিস্তানে দুবাৰ দুবাৰ চালোঁ মই চা গভীৰ প্ৰেম এই প্ৰেম তাই মোক চাই মই তাইক চাওক প্ৰেমে প্ৰেম সদায় লগ কৰোঁ সদায় কথা পাতোঁ গ'ল নহয় পালে গ'ল আকৌ সেইটো গ'ল গ'ল আকৌ সৌ সেইদিনা কথা মানে 1996 কথা প্ৰেম কোনো নহয় আকৌ গভীৰ প্ৰেম দিলখন দুবাৰ চালোঁ প্ৰেম ভাৰেই গ'ল গভীৰ প্ৰেম সদায় লগ কৰোঁ সদায় কথা পাতোঁ আছো নালিয়া জীৱনত তই এবাৰ প্ৰেমত নপৰিলে তোক ভগৱানেও সুখে নাৰাখে গম পাইছ আৰু এটা কথা শুন প্ৰেম কৰিলেও পস্তাবি নকৰিলেও পস্তাবি হে এই কথাতে কয় নহয় কথাতে কয় কথাতে কি কয় লাড্ডু তুমি খাইছানে বন্ধু লাইফতে প্ৰেমতে পৰিছানে বন্ধু সংসাৰৰ তিতাকে হা খাইছানে কৰোৱা বিয়া কৰোৱা বন্ধু দিল্লীৰে যে লাড্ডু তুমি খাইছানে বন্ধু লাইফতে প্ৰেমতে পৰিছানে বন্ধু সংসাৰৰ তিতাকে হা খাইছানে
গাড়ী ধান্দা পুলিচৰে দান্দা ও মাল ভালিলে হৈ যায় ধান্দা চৰকাৰী ধান্দা পুলিচৰে দান্দা মাল ভালিলে হৈ যায় ধান্দা কিন্তু ঘৈণীক পটা বোলে পাটা বন্ধু দিল্লীরে যে লাড্ডু তুমি খাই জানে বন্ধু লাইফতে প্রেমতে পড়িছানে বন্ধু সংসারর তিতা কেহা খাই জানে করুয়া বিয়া করুয়া ও করুয়া বিয়া করুয়া তেলরে খুরমা রিফাইন তেলত ভজা গরমে গরমে ওই খাব যে মজা তেলরে খুরমা রিফাইন তেলত ভজা গরমে গরমে খাব যে মজা কিন্তু বেয়া লাগে খাব ঘৈণীয়ে রন্ধা বন্ধু দিল্লীরে যে লাড্ডু তুমি খাই জানে বন্ধু লাইফতে প্রেমতে পড়িছানে বন্ধু সংসারর তিতাকে হা খাই জানে করুয়া বিয়া করুয়া ও করুয়া বিয়া করুয়া করুয়া বিয়া করুয়া নতুনকৈ নীতি পিঠিখন আৰম্ভ হৈছেহে পিছলৈ বা কি হয় চাওঁচোন যিহে জালিয়া মোৰতো কেতিয়াবা সন্দেহে হয় দেই সংসাৰ হোৱাই নাই আৰু সন্দেহ হ'লে কি যে হ'ব তোৰ সংসাৰ হোৱা নাই ঠিকেই কৈছ বাদ দে এইবোৰ কথা আচ্ছা শুন এটা কথা গম পাইছ নাই কি কথা তোৰ আৰু নালিয়াকাইৰ সম্পৰ্কক লৈ ৰাইজে কিন্তু বেছ জমাইছে দেই কি কৰিবি কচোন মোৰ পিছে পিছে যায় কিন্তু আধা বলতে ঘূৰি আহে হয় নেকি পিছে তোৰ প্ৰেম গৰু গাড়ীৰ দৰে আগবাঢ়িছে হয়নে এ ৰাপাই গতিও নাই ব্ৰেকো নাই পিছে ৰঙিলি মই তোৰ লগত কথা পাতিছো দেই চাই লম কৰ পানী কলৈ যায় হয় নেকি তোকে কৈছে পিছে আৰু এটা কথা কৈ যাওঁ এইবাৰ ৰুক্মিণী হৰণে কৰো নে পাৰিজাত হৰণ কৰো চাবলৈ আহিবা হওক কৈ থৈ গলো আইঐ দেহি কালিয়া কাইটোৰ কাৰণে বেয়াই লাগে পাই তোৰ কাৰণে কত যে কি কৰা নাই সি তই যদি তাৰ কথা মানি ল'লিহেঁতেন তহঁতহাল বৰ ধুনীয়া জাননে মিলিবি বুজিছ এটা কথা জান প্ৰত্যেকবাৰে ভাওনাত সিয়েই জিলিকি থাকে বাদ দে তালিয়াৰ লগত জোৰা দিয়া কথা ভাওনাৰ ভাল ভাও দিলে বুলিয়ে সি ভালনে তাৰ দুটলীয়া কথা গোটেই গাঁওখনেই জানে বাদ দে এইবোৰ গাঁৱৰ কথা গাঁৱৰ মানুহে কিবা এটা খোৱাব আহিব নেকি সেইটো কথা নহয় অ' কি ভগৱান ইটাল সিটাল কৰি ফুৰা মানুহ এনেইনো তাৰ নামটো তালিয়া হ'লনে আৰু এটা কথা তাৰ অন্তৰত মৰম বিচৰা মানে পাহাৰত কাছৰ কণী বিচৰা নেলেকা নেলেকা
মানুহ বৰ চিকুন চিকুন যা পখিলি মন পৰিছ তো মনটো পখিলা গোটেই গাটো পখিলা পখিলা কালি এটা কথা জানা নাই নালিয়াই যেতিয়াৰ পৰাই পখিলিৰ প্ৰেমত পৰিছে নহয় এই কিবা গোটেই গাঁওখনতে এটা নতুন নতুন গোন্ধে মলমলাই আছে অ' তো মলমলাই আছে তহঁতে সঁচাই কচোন বাৰু এই পখিলিজনী মোলৈ আহিবনে দ্ৰুপদীৰ বস্ত্ৰ হৰণ আকৌ দ্ৰুপদীৰ বস্ত্ৰ হৰণ মানে বুজা নাই নাই এইবাৰ গাঁও বুঢ়া ঘৰৰ সেই ভাওনাটোত তুইয়ে দ্ৰুপদী ভাও ল'ব লাগিব নহব দেই মই দ্ৰুপদী ভাও নাগাওঁ মই মাইকী ভাও নাগাওঁ নাগাবি নাগাবি মই কৈছো নাগাবি এটা কথা নহয় আজি অত বছৰে ই যিবিলাক ভাওনা হয় তাত সদায় মাইকীৰ ভাও লৈ থাকে লৈ এইবাৰ ইয়াৰ কথা বেলেগ ই পখিলীৰ প্ৰেমত পৰিছে এইবাৰ মাইকীৰ ভাও নলয় এইবাৰ যদি লওঁ যদি লওঁ যদি তই এইবাৰ ভীমৰ ভাও ল'বি গালে গাম ভীমৰ ভাও গালে গাম ভীমৰ ভাও পখিলীৰ আগত গাঁও বুঢ়াই দিলেও গাঁও বুঢ়াই দিলেও নাগাম দ্ৰুপদীৰ ভাও ৰৈ আছো মৰাটো কথা দেখিবলৈ সময় নাই আহকচোন আজি টিম নহয় মজাটো কি দিবা ৰঙিলি দিয়াচোন নহয় মানে চোৱা এইফালে চোৱা তোমাৰ কাৰণে মই কি আনিছো এই হৰিহৰৰ দোকানৰ তোমাৰ সেই ফুট আৰু তোমাৰ কাৰণে আনিছো মই সেই ভেদেৰ দোকানৰ পৰা নেইল পলিচ আৰু কত কিমান তোমাৰ বিচাৰি বিচাৰি ভালৰ ভালটো তোমাৰ কাৰণে ইয়াতে আছে কাণফুলি নেইল পলিচ গোটেইখিনি আছে সেইকাৰণে দেৰি হ'বই অলপ তুমি আৰু এনেই মিছাতে মোক আকৌ খং কৰিছে আৰু মানে কি জান এইবিলাকে খাজিলে কাচিলে তোক একেবাৰে ৰূপৱতী যেন লাগিব গম পাইছনে ৰঙিলীয় তয়ে মোৰ জীৱনৰ একমাত্ৰ দেচোন লগৰী আৰু গম পাইছনে তই নহ'লে মই কেনেকে থাকিম বাৰু কচোন তয়ে মোৰ ৰঙিলীয় অ ৰঙিলী ৰঙিলী এইবিলাক সামৰচোন এইবিলাক সামৰ এটা কথা কি জান মানে তোক মানে মই মানে কি বুলি বুজাম মানে তোক মই ইমান ভাল লাগে তোক মই বুজিছ মানে আহিল নহয় এই মৰাটো শালৰ মাজত খিনিটো সোমাবলে নহয় মানে মই মানে তই মানে তোক মই কৈছো নহয় তোক মই কৈছোতো তোৰ কাম হৈ যাব তোৰ কাম হৈ যাব তই চিন্তা কৰিব নালাগে নহয় মানে চিঠি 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 মানে চিঠি মানে একো নহয় একো নহয় চিঠি মানে একো নহয় হেৰি কৰ ৰঙিলেও তই যা তই যা তই ঘৰত যা কাইলৈ লগ পাম যা তোক হা এইবিলাক ভালকৈ থৈ দিবি কাইলৈ এইবিলাক পিন্ধি আহিবি এনেই মিছামিচি হে কাম নাই বন নাই পিছে পিছে ঘূৰি ফুৰিবি মোক চিঠিখন চিঠি মানে মই দিম বুলি কৈছিলোঁ যে সেইকাৰণে মই ইয়ালৈ আহিছোঁ চিঠিৰ কাৰণেতো মই ৰঙিলীক লগ ধৰিব আহিছোঁ ৰঙিলীয়ে মানে পখিলীৰ পৰা মানে চিঠিখন মোক আনি দিছে এইমাত্ৰ দিছে অঁ মোৰ তাত আছে ক'ৰবাত ইয়াতে আছে অঁ এইখন চা পঢ়িছাচোন পঢ় পঢ়িছা খোল খোল আকৌ জানো খোলচোন তই মৰমত দিছে চিঠি খোল খুলিছা ভালকৈ খুলিছা চা চা তোৰ কাৰণে মই কিমান কৰোঁ হে এই জালিয়া দুষ্টে নকবিবি নকবিবি কি লিখিছিলো কি লিখিছে নালুদা নেকি নালুদা মোক জালুদা বুলি মাতে দেখা নাই তই তোক মৰমত মাতিছে মৰমত নালুদা বুলি মাতিছে মৰমতে মাতিছে আকৌ মাতে ৰঙিলে মোক জালুদা মাতিছে ন আৰু পঢ়ি কি কি লিখিছে পঢ় হ'ব দে হ'ব দে এইবিলাক এইবিলাক ঘৰত পঢ়িবি বুঝা নাই তই ভালকে বিচনাত শুই লৈ একেবাৰে বঢ়িয়াকে পঢ়িবি হে আজি ৰাতি বঢ়িয়া সপোন আহিব বঢ়িয়া সপোন আহিব এইটো ল এইটো পকেটত সোমাই থ এটা এটা কাম কৰচোন এটা এই পকেটত সোমাই লওক ঘৰত পঢ়িবি
তই এটা কাম কৰচোন, এই হেৰি কৰচোন, নালিয়া নালিয়া এই 200 টকা দেচোন। 200 টকা? 200 টকা, 200 টকা, 300 দে। 300? জানো তোর সংসার খন হওয়া নাই আর নহয়ও আপনি মানে টকা পয়সার কথা চিন্তা নকৰিব। ভগবানে দিলে এই নালিয়াস্তিকৰ ঘৰত সব আছে, সম্পত্তিয়ে লাগে নে আপনাক মাটি বাৰীয়ে লাগে নে কি লাগে মুঠতে মোৰ এই নালিয়া দুষ্ট আপুনি জীৱনটো উদ্ধাৰ কৰক, মোৰ সংসাৰখন বচাওক আৰু। তাৰ কাৰণে টকা 300 লাগিব। 300? 300 দে দে 300 দে। আরে প্রেমের কারণে তো 300 দিব টান পাইছ, 500 টাকা দিব লাগে। কতই প্রেমের কারণে নিজের ঘর বাড়ি মাটি সম্পত্তি বিক্রি করে দিয়ে নিজকে ভঙ্গ বন্ধ করে দে দে 300 দে 300 দে জলদি দিউ দে দে আরো দে ওম হরিওম দে দে গুড়ে কিনে ও 300 আনছ নি পয়সা হরিওম 300 আইলে হব দে 300 আনছ হরিওম হে বল আশীর্বাদ ল হরিওম মহামায়া যা দেবী স্বর্গভূতেষু সংস্কৃতি রূপেষু মহামায়া নালিয়া গৃহসং প্রবেশং সুফলং মহামায়া কালী গৃহস্থানং যা দেবী স্বর্গভূতেষু সংস্কৃতি রূপে শক্তি রূপেষু মহামায়া মহাকালী যাদবে নালিয়া গৃহস্থং কুশলং মঙ্গলং দেহি নাম দেহি বৈশরং আহি মোরস্তে নমস্তে নমস্তে নমো নমঃ যাদবে স্বর্গ ভূতেষু শক্তি রূপেষু নমস্তে নমস্তে নমো নমঃ নালিয়া গৃহসং সুফলং প্রবেশং মৃত্যু রূপে শক্তি রূপেষু দেহি বৈশং দেহি ওম দেহি ওম নালিয়াং প্রবেশং সুফলং গ্রহণং তালিয়া তোমু তই কিন্তু বৰ অন্যায় কৰিলি দেই, তই আমাৰ দুষ্ট হৈ পেলাই তই আৰু ইমান হেৰি কৰিব নালাগে নহয়। তই কোৱা কাৰণে মই এইবিলাক কৈছিলো। মই কি কৰিলো, মই কি কৰিলো, মই কি কৰিলো, তই কোৱা নাছিলি? মই কলো, মই কৈছিলো, মই মনে কৈ এতিয়া আকৌ মোক ফচাব আহিছো? নাই নাই, ঐ মোক এনেকৈ নকবি দেই, তই দত্তত যি কথা নকবি তই, কিন্তু নালিয়া দুষ্ট মোৰ কিয়? মই তহঁতক বৰ আপোন বুলি ভাবিছিলো। তই মোক কিয় সামৰিছ আকৌ? মই কি কৰিলো, মই কি কৰিলো এই তালিয়াৰ কাৰণে? গলি না তই, তোক মই ফালতু মস্ত ফালতু নালিয়া, তই এইবোৰ কথাত মন নিদিবি, মই আছো নহয়। এই জালিয়া দুষ্ট থাকোঁতে তই কিয় চিন্তা কৰিব লাগে? আৰু তালিয়া তালিয়াৰ পৰা মই পইচাখিনি মই আনি দিম দে, কিবা কৈ আনি দিম মই হা। আৰু তাৰ লগত দুষ্টি কৰি লাভ নাই, তাৰ লগত দুষ্টি কৰা মানে এই মিঠা জলকীয়া খোৱা আৰু গুৰ নিমখি খোৱা একে কথা। মিঠা জলকীয়া গুৰ নিমখীয়া অ তোৰ খাইছিলে কি ধুনীয়া বগলি নপতা বাজি দিবহি যেনে মুচেতি মিঠা জলকীয়া গুৰ নিমখীয়া ভাইচানে খাইছিলে কি ও ধুনীয়া বগলি নপতা বাজি বহি যেনে মুচেপি
মিছা সপোনক আমেরিকান দরা পাম বলি ও তুমি সোয়া সুন ভালকই আমারে চেহেরা নে ভাবিবা নিজকে বগলি মিঠা জলকিয়া গুড় নিমখিয়া পয়সা নেহে খাইছে লেকি ও ধুনিয়া বগলি নপতা বাজি দিবহি যেন মুসেতি জালিয়াকাই যিখনে চিঠি লিখি দিলে সি চাকে এতিয়াও সঁচা বুলিয়ে ভাবি আছে জান সঁচাই জান ময়ো কিন্তু জালিয়াকাইক এই কামটোৰ কাৰণে বৰ বেয়া পাই আছো সঁচাই জালিয়াকাই অলপমান ভাবিব লাগিছিল বৰ বেয়া হৈছে কথাটো কি হ ৰঙিলি পখিলি দুয়োজনীয়ে কি কথাত ইমান মজগুল হৈ আছ কি কথানো পাতিম আৰু নিজৰ কথাকে পাতি আছো তোমাৰ দৰে কাৰোবাক ঠগবাজি কৰিবলৈতো আমাৰ সময় নাই অ' তাৰমানে তহঁতি কালিৰ কথাটো গম পালি নাপাম নে গোটেই গাঁৱে গম পালে তুমি আৰু তালিয়াকাই মিলি নালিয়াকাই কিখন কৰি আছা বুজিছা এৰাও মই কিন্তু নালিয়াৰ প্ৰতি বৰ অন্যায় কৰিছো সি মোক বৰ বিশ্বাস কৰে মইহে তাৰ সৰলতাৰ সুযোগ লৈ ইমান ঠগি আছো নালিয়াকাইৰ দৰে সহজ সৰল বন্ধু এটাক অন্যায় কৰাটো তোমাৰ বৰ পাপ হৈছে তোমাক ভগৱানেও ক্ষমা নকৰে ভগৱানে কিয় আমিও ক্ষমা নকৰোঁ তহঁতে বিশ্বাস কৰ মই আচলতে তাক অলপ টকাৰ বাবেই এনেকুৱাখন কৰিছিলোঁ আজিৰ পৰা মই তাক এনেকুৱা নকৰোঁ তহঁতে বিশ্বাস কৰ এতিয়া লাইনত আহিলাতো সঁচাই কৈছো তহঁতে বিশ্বাস কৰ আমি বিশ্বাস কৰিম যেতিয়া তুমি তোমাৰ নিজৰ স্বভাৱ সলনি কৰিবা কৰিম কৰিম তহঁতে চাই থাক মই মোৰ স্বভাৱ সলনি কৰি দেখুৱাই দিম আজিৰ পৰা যদি মই নালিয়াক কোনো ধৰণৰ ঠগবাজি বা কিবা কৰোঁ তহঁতে মোক যি কৰ কৰিবি যি কৰ কৰিবি বেচেৰা নালিয়াকা ঐ নালিয়াকা নালিয়াকা তই এনে কেলে মন মাৰি আছ হে জান নহয় কালিয়া পৰাটো তালে বাটলত কি তাল মিলাই আছে তো সেইবিলাক খবৰ ৰাখিব লাগে হে মন মাৰিলে কি হ'ব তোৰ হওঁতে কথাটো হয় তয়ে কচোন কালিয়া ইহঁতে বাবাজী সাজি মোক বাৰু এনেকৈ ঠগিব লাগেনে সেইটো কথা এই সেইটো কথা মই আগৰ পৰা গম পাওঁ বুজিছানে এই তোৰ ককৰা পাই এই তাহাঁত দুটাই পইচা দুটাই বিচাৰিছিলে বুজিছানে ফুটিব ফুটিব বাদ দে ঐ বহুদিনৰ মূৰত গাঁৱত এতিয়া বিয়াখন লৈছে সেইখনো জমিব বিয়া মানে কাৰ বিয়া অ' পখিলীৰ ভনীয়েকৰ বিয়া পখিলী ভনীয়েকৰ বিয়া দৰাই চাবলৈ আহিছিলে পখিলীক কিন্তু পচন্দ কৰিলে পখিলীৰ ভনীয়েকক ইয়াকে কয় ৰজাই ভাল দেখে যাক মাটি ভেটি নালাগে তাক ভালে হ'ল যি হ'ল ভালে হ'ল ঈশ্বৰে যি কৰে ভালেই কৰে নহ'লে মোৰ গতি নাইকিয়া হ'ল খোল খালীয়েকৰ বিয়া আগতে এ ভালেই হ'ল বুজিছ ভালেই হ'ল মানে
খোল খালিয়েক থকা মানে হৈছে আধাৰ ঘৈনীৰ গালি আৰু আধা পকেট খালি। আধি ঘর বালে মোর খোল খালি তোর চেহারা দেখি বলই যে কুন্দুলি তই যে আধি ঘর বালে মোর খোল খালি তোর চেহারা দেখি বলই যে খুলখালি খুলখালি খুলি খালি খুলখালি খুলখালি খুলি খালি খুলখালি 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 নাম্বার ওয়ান খালি খুলি খালি বিনি বিনি ফুল খালি নাম্বার ওয়ান বিনি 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 ফুল খালি ফুল খালি খুলি খালি বিনি বিনি ফুল খালি নাম্বার ওয়ান তিনি শিকি দি মিসিরি কিনি খিরি কিদি মুখ দিবি আমার অবৈধ প্রেমর কথা বল বাইদেউ রাগত নকবি মোর জায়গা এইজন হওয়া হলেও সেই একই গাটো সাতখন আটখন হয়ে গেল বুঝিস কি কহ লোকর গা সাতখন আটখন করার কথা তো বাদ যাই দেখুন তোর নিজের গাটো কিয় হাতখন আটখন করেছে সেই কথাটা কিন্ডাইরেক্টলি গেলে ডাইরেক্টলি ক
কইলু নাই ও নাইলে তো কি কথা আছে কা ডাই এ কবর মন নাছিলে বুঝিছ খুদিছ যেতিয়া কই দিও না কি কথাটো হল পখিলে মুরে বিয়া কথাটো আইতে খাটাং কই পেলালে পখিলে লগত খাটাং কই আহিলি খাটাং কই আহিলি কেনে কা ও পখিলে আইতাকে লগত আলোচনা করি একেবারে মিটিং করে ফিটিং করি আহিলু একদম খাটাং হল নেকি পখিলে আইতাকে তু লগত মানিলে আনু প্রথমতে কেবা কি কইছিল মই একেবারে মালিশ করি একেবারে ফিটিং কই থৈ আহিলু বুঝিছ এতিয়া একদম বিয়া জোগার করিবলা হল রহসুন তালিয়া পখিলে তো পছন্দ কইলে না তাই তো মুখ দেই পখিলর কি কথা আছে আইতাক যেতে রাজি পখিলে কি করিব ধরি এই বিচা মোর বিয়া করলে আহিবি সহায় কই দিবি হ্যাঁ মই এটা যাও দে রিম সাজিন তাক কি দিন রিম সাজিন ওই তালিয়া মোক সকলোৱে বেয়া পায় নেকি মই মই জীয়াই থাকি একো লাভ নাই তে তালিয়া কাই তো যে এটা মানুহ আৰু বিয়া হ'ব বুলিহে কৈছে বিয়া হোৱা নাই নহয় তাৰ আমি আছোৱে বুজিছ নাই তই ঐ আমি আছোৱে তো নামি নাহ কেলে ঐ সেইখন নকবি কি সেইখন নকবি নামিয়া বুলিছো মই কারো কথা নুশুনো নামিয়া ঐ নালিয়া কেছা ঐ মুলেছা ঐছা তই গছত ইছ কেনেবাকে পৰি যাবি আৰু মই পৰিলে তো মৰিবি আৰু মৰিব লাগিলে তো নেবাছ তই নামিয়া নামিয়া আহ তই তই গছ নাপালিলে ঐ নালিয়া ঘৰতে ইমান গছ আছে তই কি পালে ঐ নামিয়া না নামিয়া ঐ এখন নকৈবি দে এতিয়া ঐ ঐ নালিয়া ঐ মই আছো সা ঐ কোৱা নাই ৰসুন ঐ নালিয়া সা মই আছো সা তোৰ কাৰণে আমি কিমান কষ্ট কৰি না নাই মই কাৰো কথাই নকৰো বুলিছ নহয় ও মইয়া ঐ নালিয়া ঐ নালিয়া এই ভালকে মারলো ভালকে মারলো এই মোটে কষ্ট পাবি নহলে বাপকে বন্ধু নাকি বন্ধু হয়ে পেলে তাক মরিবলে কইছো নালিয়াও মই কথাটো হে কইছো এই পখিলে যেটা মূল হলে এই ইনু এই সংসার জিয়া থেকে কি করব এই মর মর এই ভালকে মারলো রস দিলা ও নালিয়া নালিয়াও আচ্ছা মোর দোষ তোর দোষ জালিয়াই কইছো তো নামি আসুন তো নামিয়া তো নামিয়া মো গছ দিছিব না জানো তোক মই কেনে কেন মাম এফালে আমি তো কেউ বেয়া পোৱা নাই নহয় তো নামি আছো নামিয়া আগতে নামি আছো পকিলে যেতিয়া মুক্তি নি নাপালে মই জিয়াই থাকি কি লাভ মই মরিলে শান্তি পাব নালেখাই নালেখাই ঐ শিপলে বৰ দুখ পাই নামিয়া এ চাচোন কোন আহিছা চাহিয়া ঐ তুমি নামিয়া হওঁ তাতে তুমি মোৰ কথাটো চিন্তা কৰিব লাগিছিল কথালৈ মই কি ভাবিম পখিলি তোৰ বহাগত তালিয়াৰ সৈতে বিয়া তোৰ সুখে মোৰো সুখ তোমাক কোনে ক'লে তালিয়াৰ লগত যে মোৰ বিয়া ঠিক হৈছে বুলি মইতো তাত মত দিয়া নাই এই চোৱা মই শপত খাইছো তোমাৰ লগতে মই বিয়া হ'ম তই সঁচাকৈয়ে কৈছনে পখিলি পখিলি অ নালিয়াকা তোমাক মই খুব ভাল পাওঁ তালিয়াৰ দৰে তাল মাৰি থকা এটা ল'ৰাৰ লগত বিয়া হতকৈ মই ঘৰত বুঢ়ী হোৱাই ভাল হয় হয় পখিলি পখিলে সঁচাকৈ কৈছে তুমি নামি আহা অ সঁচাকৈ কৈছো তুমি গছৰ পৰা নামি আহা ঠিকেই কৈছ তই ৰ পখিলি মই গৈছো আজিৰ পৰা মই আৰু মৰাৰ কথা কেতিয়াও চেষ্টা নকৰা সপোনতো নাভাবো অ মই সপোনত তোমাৰ কথা তোমাৰ লগত বিয়া হোৱাটোৰ বাদে তুমি মোক মাতিলেও মাত নিদো অ অ তুমি বৰ চৈতান অথনিৰে পৰা নালিয়াকাই তুমি মৰিবলৈ বুদ্ধি দি আছা
মস্ত তালি আই চারিফালে তালপতে ফুরে কি মই মানে ঐ কি মই মানে হ্যাঁ কি মই মানে মই না তোমার বাৰু নিজখন বিয়া নহলে তুমি এটা কাম কৰাছোন মোৰ বিয়া হাতখনে কেছাই দিয়া বিয়া কার বিয়া আমার